ডিব্ৰুগড় জিলাৰ মৰাণৰ খোৱাঙত নৰহত্যাকাৰী দুটাকৈ বনৰীয়া মহৰ সন্ত্ৰাসে এতিয়া সমগ্ৰ অঞ্চলটো আতংকময় পৰিৱেশৰ সৃষ্টি কৰি তুলিছে। আজি কেইবাদিনো ধৰি বনৰীয়া মহ দুটাই বুঢ়ী খোৱাঙত কৃষি শস্য অনিষ্ট কৰাৰ লগতে স্থানীয় ৰাইজলৈও ভাবুকি আনিছে। স্থানীয় ৰাইজৰ অনুৰোধত বন বিভাগৰ এটা দলে যোৱা দুই দিন ধৰি বনৰীয়া মহ দুটাক ট্ৰেংকুলাইজ কৰিবলৈ চেষ্টা চলাই আছে, যদিও বাৰে প্ৰতি বিফল হোৱাহে পৰিলক্ষিত হৈছে। কেতিয়াবা যদি ট্ৰেংকুলাইজ কৰিবলৈ প্ৰয়োজনীয় দ্ৰব্যৰ অভাৱ, কেতিয়াবা আকৌ মহ দুটাৰ সন্ধানে পোৱা নাই বন বিভাগে। বনৰীয়া মহ দুটাক সন্ধান কৰি থাকোঁতেই ঘটিছে এক অনাকাংক্ষিত ঘটনা। খোৱাং কলৰুৱাৰ দেউৰী গাঁৱৰ এখন হাবিত বন বিভাগৰ দলটোৱে প্ৰত্যক্ষ কৰে মহ দুটা। হাবিৰ মাজত সন্ধান পোৱাৰ পিছত মহ দুটাৰ সৈতে সন্মুখাসন্মুখী হোৱাত উপায়ন্তৰ হৈ এঘাৰজাইকৈ গুলী ফুটুৱাই মহ দুটাক খেদিহে পঠাবলৈ বাধ্য হয় বন বিভাগৰ দলটো। আমি যোৱাকালি আহিছিলোঁ ইয়াত এটা মহ টেংকুলাইজ কৰিবৰ কাৰণে, কিন্তু আমি ভিতৰত জংঘলৰ ভিতৰত গৈ দেখোঁ যে দুটা মহ আছে। গতিকে কালি আমি টেংকুলাইজ কৰিব নোৱাৰিলোঁ দুটা মহ থকাৰ কাৰণে। আৰু আমাৰ মানুহ, আমাৰ ষ্টাফ আজি গোটেই ৰাতিটো ইয়াত থাকিলে। আজি পুৱা আমি আকৌ ডাক্তৰৰ লগত আহিলোঁ, আমাৰ এক্সপাৰ্টৰ লগত আহিলোঁ। ৰাতি 5টা বজাৰ পৰা আমি ইয়াত মানে মহ টেংকুলাইজ কৰিবৰ কাৰণে চেষ্টা কৰিলোঁ, আৰু শেষত গৈ থৈ আমি মহ পালোঁ দুটা, কিন্তু আমি ব্যৰ্থ হ'লোঁ। হ'লোঁ মানে কি, মহকেইটা আমাৰ মানুহ দেখাৰ লগে লগে সিহঁতি পলাই যায়। শেষত গৈ এটা মানে অটব্য অৰণ্যত সোমাই দিলেগৈ গৈ, তাৰপিছতে তালৈও গৈছিলে, আমাৰ ষ্টাফ গৈছিলে, কিন্তু মুখামুখি হোৱাৰ কাৰণে আমাৰ ব্লেংক ফায়াৰ কৰিবলগীয়া হৈছিলে। তাত কিমান যায় গুলি ফুটাবলগীয়া হ'ল? তাত 11 জাই গুটি ফুটাইছে। সকাহ মানে কি হৈছে, আমি আকৌ তেখেতলোকক কৈছোঁ বৰ্তমান আৰু 2 এদিন চাওঁ, যদি আকৌ বিশেষ হেৰি হয় তেতিয়াহ'লে আকৌ আমি আনি পেলাই তাক আমি টেংকুলাইজ কৰাৰ চেষ্টা কৰিম। অতি দুৰ্গম এলেকাত থকা মহ দুটাক ট্ৰেংকুলাইজ কৰিবলৈ নাছিল কোনো সুবিধা, সেয়ে হাবিৰ মাজতে 11 জাইকৈ গুলি ফুটুৱাই বুঢ়ীদিহিং নদীৰ কাষলৈ মহ দুটাক খেদি পঠিয়াই বন বিভাগৰ দলটোৱে। উল্লেখযোগ্য যে খোৱাঙৰ বুঢ়ী খোৱাঙত দুটামান দিনৰ পূৰ্বে ইয়াৰে এটা বনৰীয়া মহে এজন লোকক আক্ৰমণ কৰি হত্যা কৰাৰ লগতে আন এজন লোকক গুৰুতৰভাৱে আহত কৰিছিল। সন্ত্ৰাস সৃষ্টি কৰা মহ দুটাক লৈ ৰাইজ শংকিত হৈ আছে এতিয়া বুঢ়ী খোৱাঙত। এতিয়া পৰৱৰ্তী সময়ত বন বিভাগে বনৰীয়া মহ দুটাক লৈ কি পদক্ষেপ গ্ৰহণ কৰে, সেয়া ৰাইজৰ মাজত আতংকময় পৰিস্থিতিৰ সৃষ্টি কৰিছে। আপোনাৰতো মানে বনৰীয়া মহেটো মানুহ মাৰিলে সকলোৱে জানে, সকলোৱে জানে। আমাৰ নিচেই কাষৰ বুঢ়ীখোৱাং গাঁৱতে এজন মানুহ ঢুকাইছে, সেয়ে মানে ফৰেষ্ট ডিপাৰ্টমেণ্টে আজি টেংকুলাইজ কৰিব বুলি মানে কথা শুনিছিলোঁ আহিছিলে। তেখেতলোকেতো মানে নেশ্যনেল হাইৱে কাষতে প্ৰথমতে মহকেইটা পাইছিল, নেশ্যনেল হাইৱে কাষতে আছিলে। তেখেতলোকে মানে মহকেইটা তেতিয়ালৈকে টেংকুলাইজ কৰিবলৈ নোৱাৰিলে, আহি আহি কাষতে হাবি এখনত সোমালে, তাতে গুলি 4-5 জাই গুলি ফুটালে। কেইটা মহ আছে? মহ দুটা আছে। কেইজাই গুলি ফুটালে? গুলি তাত ফুটালে 6 জাই, ইয়াত 5 জাই ফুটাইছে, মানে টোটেল 11 জাই গুলি ফুটাইছিলে তেখেতে। নিশ্চয় কাষতে আমাৰ বুঢ়ীখোৱাং গাঁৱত আপোনালোকে জানে, সকলোৱে জানে, যিটো নিউজ আছে যে ওলাইছে, চাগে এজন ঢুকাইছে, মাৰি মহে মাৰি পেলাই দিলে। এতিয়াতো আমাৰ আৰু অসুবিধা হ'ব, ইয়াত আমি খেতি বাতি কৰিবলৈ আহিব লাগে, ইয়াতে আমাৰ বাৰী পাতি মানে আমি জীৱন যাপন কৰোঁ, আমাৰ ইয়াত অসুবিধা হ'ব। মহকেইটা ইয়াৰ পৰা অতি সোনকালে কিবা এটা কৰিলে ভাল হয়। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।